বহুত দিনৰ মূৰত ভিডিঅ' দিবলৈ ওলাইছোঁ আৰু আজি পনীৰৰ চব্জি বনাম আমি লগতে কচ মাছো আছে কচ মাছৰ ৰেচিপিৰ ভিডিঅ'টো আপোনালোকে মোৰ চেনেলত গৈ চাব পাৰে তো এতিয়া প্ৰথমে মই সয়াবিন তেল দিছোঁ পনীৰখিনি ভাজি ল'ম ধুনীয়াকৈ ৰঙচুৱাকৈ পনীৰখিনি ভাজা হ'ল আপোনালোকে দেখিছে পুৰা একদম ৰেড হৈ গৈছে আৰু এইখিনি এতিয়া ওলাই ল'ম মই ওলাই লোৱাৰ পাছত পিঁয়াজ দি ভাজিম অকণমান ভাজাৰ পাছতে আলুখিনি দি দিম আলুখিনি খুব ৰঙচুৱাকৈ ভাজিম পিছে আপোনালোকে আলুখিনি ভালকৈ ভাজিব লাগিব সিজি যোৱাকৈ তাৰ পাছতে নিমখ আৰু হালধি দি দিম ৰঙচুৱা হৈ পৰাৰ পাছত আলু দি ধুনীয়াকৈ ভাজিম তেতিয়ালৈকে তেলখিনি মেলে চাওক গোটেই তেলখিনি এতিয়া ওলাই পৰিছে তাৰ পাছতে মছলা মই এড কৰিম মছলাত মই দিছোঁ জিৰা ধনিয়া দালচিনি গোলমৰিচ আৰু শুকান জলকীয়া এতিয়া মছলাটো ধুনীয়াকৈ ভাজিব লাগিব ইমানখিনি ভাজিব লাগিব যে যিমানখিনি তেল আছে চব্জিৰ তেলখিনি ওলাই পৰক চাওক মোৰ গোটেই তেল বাহিৰ হৈ পৰিছে গতিকে মই এতিয়া অলপ পানী এড কৰি দিম পানী এড কৰাৰ পাছত অলপ উতল অহাৰ পাছতে মই পনীৰখিনি দি দিম পনীৰখিনি দি অকণমান উতলাই মোৰ চব্জি ৰেডি হ'ব আৰু যদি মোৰ ফেচবুক পেজত আছে তেন্তে পেজটো ফ'ল' কৰিব লাইক কৰিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি ইনষ্টাগ্ৰামত চাই আছে তেন্তে ফ'ল' কৰিব মোক